মই আপোনাৰ নাম্বাৰটো 1,000 টকাৰে কিনি লৈছোঁ, কি কম, মোক গোটেই লুটিলে দাদা। মানে আপোনাৰ নাখাবি মানে আপোনাৰ চাইডি বিৰাট ভাল লাগে, চ' এইকাৰণে। গেলা কথা কবা আছে। এই গাইছ, ৱেলকাম ধৰাইছোঁ মই গগাঁও চেনেললৈ, আৰু মই আজি প্ৰেংক কল কৰিম মোস্তাফিজুৰ দাক। আৰু মোস্তাফিজুৰ দাক অসমত জনপ্ৰিয় টিকটকাৰ, শাৰী টিকটকাৰ। চ' নাজানো কি হয়, তেওঁ কল ৰিচিভ কৰে নে নাই মই নাজানো, কিন্তু ধামাকাদাৰ হ'ব আজি। টপিকটো হ'ব যে মই তাৰ নম্বৰটো 1,000 টকাৰে কিনি লৈছোঁ মাত্ৰ এটা শাৰী কিনি চাবলৈ। মই আপোনাৰ বিগ ফেন। হেল্ল' মই বঙাইগাঁৱৰ পৰা কৈছোঁ। মানে মই আপোনাৰ নাম্বাৰটো 1,000 টকাৰে কিনি লৈছোঁ, কি কম, মোক গোটেই লুটিলে দাদা। মানে আপোনাৰ মানে আপোনাৰ চাইডি বিৰাট ভাল লাগে, সেইকাৰণে দাদা আপুনি এতিয়া চাইডি কৰি দিয়ক দাদা, প্লিজ। মই চাৰি কোৱা বাদ দিলো, এই তোমালোকৰ কাৰণে বাদ দিলো মই দাদা, প্লিজ এটা এটা চাৰি ৰিকুৱেষ্ট বাদ দিলো, মই তোমালোকৰ কাৰণে বাদ দিলো। একদম ইনোনে বক্ত বদল দিয়া, জজবাত বদল দিয়া, জিন্দগী বদল দিয়া। দাদা প্লিজ এনেকা নকৰিব, 1,000 টকাৰ কথা আছে দাদা, প্লিজ এটা চাইডি। দাদা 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 শুনক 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 শুনক, মই বঙাইৰ পৰা আতিকে কৈছোঁ, মানে এইটো এটা প্ৰেংক কল চলি আছিল, চ' এইকাৰণে মানে ছাবস্ক্ৰাইবখিনি মানে কৈ আছিল যে আপোনাকে প্ৰেংক কৰিব লাগে, এইকাৰণে আপোনাক প্ৰেংক কৰি দিলোঁ। চ' ছাবস্ক্ৰাইবখিনিৰ কাৰণে কিবা অলপ কৈ দিওঁ। কোনে কৈ আছে? মই আতিকে কৈ আছোঁ। নহয় মা কচম, মই আতিকে কৈ আছোঁ, মানে বয়াৰ পৰা আতিকে কৈ আছোঁ, আপুনি অলপ ছাবস্ক্ৰাইবখিনিৰ কাৰণে কিবা কৈ দিয়ক, মানে আপোনাৰ চাইডি বহুত ভাল লাগে, এটা চাইডি কৈ দিয়ক আপোনাৰ। আপুনি মা কচম কৈছোঁ, মা কচম ৰিয়েলি মই আতিকে কৈ আছোঁ, আপুনি ট্ৰু কলাৰ চেক কৰি লওক। আপুনি আপুনি ইউটিউবত মাৰি চাওক, গ গ ৱাও নামৰ চেনেলটো আপুনি পাই যাব, তাতে হাতী কোন, প্লিজ আপোনাৰ আপোনাৰ ভিডিঅ' লাইভ ডেলিগা চলি আছে, আপুনি প্লিজ এটা চাইডি কৈ দিয়ক। এক মিনিট ৰবা, মই তোমাক কল বেক কৰি আছো। এ ফিউ মোমেন্টস লেটাৰ। অ দাদা কওক। চেনেলটো চালো তোমাৰ, সঁচা কৈছোঁ, মই বঙাইগাঁৱৰ পৰা কৈছোঁ, সঁচাই কৈছোঁ, বঙাইগাঁও বৈতামাৰীৰ পৰা কৈছোঁ। আপোনাৰ সকলোৱে ভাল পায়, আপোনাৰ ফ্ৰেণ্ডছবিলাকে ভাল পায়, মোক এইকাৰণে কৈছে যে আপুনি আপোনাৰ প্ৰেংক কল ল'বলৈ। চ' মই প্ৰেংক কৰিব ধৰিলোঁ, আপুনি ওলোটাই মোক কৰি দিলে, মোক বোলে চিনি পায়, এইকাৰণে মই আৰু একো ক'বই নোৱাৰিলোঁ। মানে প্ৰথম কথা চোৱা, তোমাৰ যিটো মা, যিটো এক্সেক্টলি লাইক মোৰ এটা দাদা আছে কোগেজাৰ হয়, এক্সেক্টলি তাৰ লগত মিলাইছো, সি মানে মোৰ লগত আগতে এনেকুৱা দুবাৰমান কৰিছে, তো মই সি বুলি ভাবি তোমাক অলপ বেয়াকে কৈছো, বেয়া নাপাবা। নাই নাই কি বেয়া পাবি, এনেকে বেয়াকে নাই নাই একো নাই, মানে মই এক্সেক্টলি সি বুলি ভাবিছো, সি মানে আগতে মোৰ লগত এনেকুৱা বহুতবাৰ কৰিছে, সেইকাৰণে মই সি বুলি ভাবি মই গালি পাইছো। একো নাই, আপোনাৰ খবৰ ভাল, আপোনাৰ? মই এইবাৰ ছেকেণ্ড ইয়াৰ ফাইনেল দিলোঁ। এক্সাম ভালে হৈছে, ঘৰত ভাল। আৰু আপোনাৰ আপোনাৰ কি কয় এটা চাইডি আপুনি কৈ দিয়ক ছাবস্ক্ৰাইবখিনিৰ কাৰণে, সকলোৱে আপোনাৰ চাইডি শুনিবলৈ পগলা হৈ আছে।
চাই ঠিক আছে চাই মানে এক কাম কৰো এজন দাদা আছে মই মানে তেখেতক ফলো কৰো চ' তেখেতে ৰিচেণ্টলি এটা ভিডিঅ' মানে দিছে চ' সেইটো চাইয়ে মই কৈ দিছোঁ ঠিক আছে শুনিবা তুমি ধুনীয়াভাৱে তোমাক ভাল নালাগে তুমি ধুনীয়াভাৱে তোমাক ভাল নালাগে তোমাক ভাল পাওঁ বাবে তুমি ধুনীয়া থেংক ইউ বহুত ভাল লাগিছে আৰু আপোনাৰ পাৰ্মিশ্যন বিহীন আপোনাক প্ৰেংক কল কৰিলোঁ এইকাৰণে চৰি আৰু কৰোণাৰ কাৰণে কৰোণাৰ কাৰণে আপুনি কিবা অলপ কৈ দিয়ক ছাবস্ক্ৰাইবখিনিৰ কাৰণে কৰোণাৰ কাৰণে এতিয়া এটা কথা ক'ব বিচাৰোঁ অসমৰ অসম বুলি নহয় এতিয়া গোটেই ভাৰতবৰ্ষ মানুহকে মই ক'ব বিচাৰোঁ যে সকলোৱে যেন ঘৰতে থাকে লগতে নিজকে চাফ চিকুণ ৰাখে আৰু বাহিৰলৈ যিমান মানে কমকৈ যায় সেইটো নিজৰ কাৰণে ভাল হ'ব আৰু যিহেতু দেশৰ বুলি নহয় গোটেই বিশ্বৰ পৰিস্থিতি গম পাইছোঁ চিটুৱেশ্যনটো অলপ ছিৰিয়াছলি লোৱাটো ভাল কাৰণ এতিয়ালৈকে মই দেখিছোঁ বহুত মানুহে হয়তো এতিয়া বহুত ধেমালি কৰি আছে বা ইমান ছিৰিয়াছলি লোৱা নাই যিমান ল'ব লাগিছিলে এণ্ড কিছুমানে লাইক আৰক্ষী বিষয়ৰ ওপৰতো মানে মানে তোমাৰ হাত উঠাইছে সেইটো ভাল পোৱা নাই কাৰণ তেওঁলোকে নিজৰ ডিউটিহে কৰি আছে চ' মই যে এটা কথা ক'ব বিচাৰোঁ যে সকলোৱে মানে অলপ লাইক কেয়াৰফুল থকা ভাল আৰু অলপ এলাৰ্ট থকাটো ভাল কাৰণ গমে পাই ইটো বেমাৰৰ তেনেকুৱা ট্ৰিটমেণ্ট নাই চ' নিজে সাৱধান থাকিলে ভাল আৰু সেইটোৱে চ' গাইছ মুস্তাফিজু দা কলটো এণ্ড কৰিলে আৰু ভাল লাগিল কথা পাতি আৰু এনেকৈ মৰম এণ্ড ছাপৰ্ট তাক দি যাব তেওঁ আগবাঢ়ি যাওক আৰু সকলোৱে ভিডিঅ'টো যদি ভাল লাগিল লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব মই ভবাই নাছিলোঁ কলটো মানে কল বেক আৰু এবাৰ যে কৰিব কল বেক কৰিল ভাল লাগিল আৰু কি ক'ম এনে বহুতখিনি ভাল লাগিল আৰু ওলোটা মোক প্ৰেম কৰি দিছে মোক চিনি পায় অ' মাই গড ঠিক আছে ভাল লাগিল সকলোৱে ভাল থাকিব আৰু যিখিনি কথা কৈছে সেইখিনি ফ'ল' কৰিব কৰোণাৰ বহুতখিনি আমি অৱহেলা কৰি আছোঁ চ' সকলোৱে ভাল থাকিব